আমি সংগতিৰ আগৰ ক্লাছটোত কিমানলৈকে কৰিছিলোঁ যে কাৰ্টেজীয় গুণফললৈকে আমি শেষ কৰিছিলোঁ এতিয়া আজি আমি চাম সম্পৰ্ক সম্পৰ্ক ৰিলেশ্যন সংগতিৰ সম্পৰ্ক এতিয়া সম্পৰ্ক বুলি কওঁতে ধৰি ল'লো মই এ এটা সংগতি যাৰ মূল্য 1, 2, 3, 4, 5 আন এটা সংগতি মই লিখিছোঁ বি 1, 4, 9, 16, 25 এতিয়া এৰ মূল্য এইবোৰ 1, 2, 3, 4, 5 আৰু বিৰ মূল্যবোৰ হ'ল 1, 4, 6, 9, 16, 25 আমি সম্পৰ্কবিলাক এনেকৈ লিখা হয় ৰিলেশ্যন এৰ পৰা বিলৈ এ টু বি এৰ পৰা বিলৈ সম্পৰ্কটো যে এৰ মূল্যবিলাক ইয়াত আছে বি ইয়াত আছে 1, 2, 3, 4, 5, 1, 4, 9, 16, 25 এতিয়া এইটো যদি আমি ইয়াৰ মূল্যবিলাকৰ মূল্যবিলাক আমি এক্স বুলি কওঁ তাৰমানে এক্স বিলংছ টু এ আৰু ৱাই বিলংছ টু বি বুলি ধৰি ল'লোঁ তেতিয়াহ'লে আমি সম্পৰ্কটো এনেকুৱা হ'ব এক্স স্কুৱাৰ ইকুৱেল টু ৱাই এই ধৰণৰ সম্পৰ্ক ইয়াত হৈছে যে 1 স্কুৱাৰ কৰিলে 1 হ'ব 2 স্কুৱাৰ কৰিলে 4 3 স্কুৱাৰ 9 4 স্কুৱাৰ 16 5 স্কুৱাৰ 25 কাৰণ সম্পৰ্ক হ'ব লাগিলে কিবা এটা ইহঁতৰ কণ্ডিশ্যন থাকিব লাগিব কি কেনেকৈ এৰ মূল্যবিলাক বিৰ লগত জড়িত হৈছে এইবিলাক সম্পৰ্ক আকৌ যদি এনেকৈ লিখা যায় ইয়াত এত আৰু মূল্য আছে 1, 2, 3, 4, 5, 6লৈকে আছে বি যেনিবা আৰু আছে যেনিবা 22 আছে ইয়াত ধৰি ল'লোঁ 20 আছে তেতিয়া 1, 2, 3, 4, 5 লিখিলোঁ 6টো লিখি ল'লোঁ ইফালে 20 আছিল 20 লিখিলোঁ এতিয়া একৰ বৰ্গ 1 কাৰণ বৰ্গৰ লগত সম্পৰ্ক 2ৰ বৰ্গ 4 3ৰ বৰ্গ 9 4ৰ বৰ্গ 16 5ৰ বৰ্গ 25 6ৰ বৰ্গ 6 হ'ব লাগে নাই তাৰমানে এই মূল্যটো আমি এই মূল্যটো ইয়াৰ লগত সম্পৰ্ক হোৱা নাই আৰু এইটোৰ লগত ইয়াৰ কোনো সম্পৰ্ক নাই এতিয়া যিকেইটা মূল্য ইয়াত সম্পৰ্কিত হৈছে এই য'ৰ পৰা সম্পৰ্কিত হৈছে এইখিনিক কয় আদিক্ষেত্ৰ আদি ক্ষেত্ৰ এইটো কয় ডি আৰ আৰু এইখিনি হ'ল যাৰ য'ত সম্পৰ্কিত হৈছে এই মৌলবিলাকো ইয়াৰ লগত সম্পৰ্কিত হৈছে 6টো ইয়াত অহা নাই 6টো ইয়াৰ মৌল হয় কিন্তু আদি ক্ষেত্ৰৰ মৌল নহয় ইয়াত 20টো সম্পৰ্কত অহা নাই গতিকে 20টো বিৰ মৌল হয় কিন্তু এইটো পৰিসৰ ৰেঞ্জৰ মৌল নহয় ৰেঞ্জ বুলি কয় আৰ আৰ এই ধৰণে সম্পৰ্কবিলাক কৰা হয় এতিয়া এই সম্পৰ্কবিলাকৰ বিভিন্ন নীতি আছে বিভিন্ন নিয়মেৰে সম্পৰ্কিত হয় ইটোৰ লগত সিটো সম্পৰ্কিত হ'ব তাৰপিছত আমি চাম সম্পৰ্ক সাধাৰণতে কাৰ চিনেৰে সংযুক্ত কৰা হয় গতিকে ইয়াৰ পৰা বিলে আমি কাৰ চিন দি দি কৰা যায় ৰিক্ত সম্পৰ্ক যদি মই এনেকৈ লিখোঁ যে ইয়াত মূল্য কেইটামান আছে 1, 2, 3, 4 1, 2, 4, 6, 8 এইফালে মই লৈছোঁ এটা মৌলিক সংখ্যা 3 এতিয়া আমি ক'ব লাগে যে ইয়াৰ মৌলবিলাক আদি ক্ষেত্ৰৰ মৌলবিলাক ইয়াৰ মৌলিক সংখ্যাৰ লগত সম্পৰ্কিত এতিয়া এইটো আদি ক্ষেত্ৰৰ এইটো যোগ দুইটো এটা যোগ সংখ্যা ই মৌলিকৰ লগত সম্পৰ্কিত হৈছে এইটো তিনিৰ লগত সম্পৰ্কিত হৈছে এইটো সম্পৰ্কিত হৈছে এইটো এনেকৈ সম্পৰ্কিত হৈছে এটা মৌলৰ লগত যদি সম্পৰ্কিত হয় তেতিয়াহ'লে তাক কি বুলি কয়
লিপ্ত সম্পর্ক বুলি কয় তাহলে ও সরি এটা ভুল হইছে যে লিপ্ত সম্পর্ক কোনো সম্পর্ক নহব ইয়াত আছে ভুল হইব 1 3 5 7 আছে ইয়াত ইয়াত আছে যুগ্ম হিসাবে ইয়াত আছে অযুগ্ম বিলাক তে যুগ্মৰ লগত সম্পৰ্ক বুলি ক'লে দুই লগত তাত যুগ্ম সম্পৰ্ক নাই চাৰি লগত তাত যুগ্ম সম্পৰ্ক নাই পাঁচ ছয় লগত তাত যুগ্ম সম্পৰ্ক নাই সাতৰ লগত তাত যুগ্ম সম্পৰ্ক নাই তেনে কোনো সম্পৰ্ক নাই তেতিয়াহ'লে সেই সম্পৰ্কটো কয় ৰিক্ত সম্পৰ্ক বুলি কয় এই সম্পৰ্কটো ৰিক্ত সম্পৰ্ক বুলি কয় আৰু সাৰ্বিক সম্পৰ্ক হ'ল গোটেইকেইটাৰ লগত সম্পৰ্কিত হ'ব লাগিব তেতিয়াহ'লে এইটো সাৰ্বিক সম্পৰ্ক বুলি কয় তাৰপিছত আহিব বিপৰীত সম্পৰ্ক বিপৰীত সম্পৰ্কটো এনেকুৱা যে আর এ টু বি আর এ টু বি আর রিলেশন এর পড়া বি যদি আমি কোম যে এ বি লগত এ বি টু লিখিলো এটু এর মূল এটু বি মূল এটু এটা সম্পর্ক এ বি আকো যদি এটু এনেকে হয় যে বি এ হৈ যায় তেতিয়াহ'লে সেইটো ক'ব বিপৰীত সম্পৰ্ক তাৰমানে আৰ ইনভাৰ্চ আৰ হ'ব এইটো এ বি আৰু আৰ ইনভাৰ্চ হ'ব তোমাৰ বি এ তাৰমানে বিপৰীত সম্পৰ্ক এ টু বি হ'লে এ বি আৰু বি টু এ হ'লে বি এ গতিকে এৰ পৰা বিলৈ সম্পৰ্কটো এৰ পৰা বিলৈ সম্পৰ্ক বিৰ পৰা এলৈ সম্পৰ্কৰ বিপৰীত সম্পৰ্ক বুলি কোৱা হয় বিপৰীত সম্পৰ্ক বুলি ক'লে বি টু আগত আহিব আৰু এটো পিছত যাব তাৰপিছত আছে তৎসম সম্পৰ্ক তৎসম সম্পৰ্ক ধৰি ল'লো এটা সমদি এ ওৱান টু থ্ৰী ফ'ৰ এতিয়া আৰ এ টু এ এৰ পৰা এলৈ যদি আমি আটাইকেইটা সম্পৰ্ক চাওঁ ইয়াত কিছুমান সম্পৰ্ক আমি ল'লোঁ যেনে এক এক ল'লোঁ এক দুই ল'লোঁ দুই তিনি ল'লো তিনি তিনি ল'লো আৰু চাৰি চাৰি ল'লো এতিয়া ইয়াত দেখিছোঁ আমি এক এক দুই দুই নাই দুই দুই নাই তিনি তিনি নাই তিনি তিনি আছে চাৰি চাৰি আছে আৰু বেলেগ এইটো এক দুই আছে দুই তিনি আছে কেলে এইটো তৎসম সম্পৰ্ক বুলি নক'ব তৎসম সম্পৰ্ক কাক ক'ব এইটোহে ক'ব যে আৰ এ টু বি তৎসম হ'ব এ টু এ তৎসম হ'ব যদি ওৱান ওৱান টু টু থ্ৰী থ্ৰী ফ'ৰ টু এইটো তৎসম সম্পৰ্ক নিজৰ মাজত হোৱা সম্পৰ্কই হ'ল তৎসম সম্পৰ্ক ইয়াৰ লগত যদি আকৌ এটা বেলেগ সম্পৰ্ক ইয়াত সোমাই দিয়া হয় তেতিয়াহ'লে সেইটো তৎসমক নহ'ব যে তৎসমক হ'ব লাগিলে নিজৰ মাজতে হোৱাটোৱে হ'ব তৎসম সম্পৰ্ক তাৰপিছত আহিল ধ্ৰুৱ সম্পৰ্ক ধ্ৰুৱ সম্পৰ্কটো মই অকণমান আগতে কৈছিলোঁ যে এটা সমদিত এইবিলাক যুগ্ম সংখ্যা দুই চাৰি ছয় আঠ আন এটা আছে সমদিত তিনি আছে এইটো এ এইটো বি এতিয়া এনেধৰণে সম্পৰ্কিত যে ইয়াৰ প্ৰতিটো মৌল তাৰ মৌলিক সংখ্যাৰ লগত সম্পৰ্কিত প্ৰতিটো মৌল তাৰ মৌলিক সংখ্যাৰ লগত যেনে দুইটো এইটো এটা মৌলিক সংখ্যা ইয়াৰ লগত সম্পৰ্ক ইয়াৰ লগত সম্পৰ্ক ইয়াৰ লগত সম্পৰ্ক ইয়াৰ লগত সম্পৰ্ক তেতিয়াহ'লে এইটো ক'ব তোমাৰ ধ্ৰুৱ সম্পৰ্ক এটাৰ লগত হোৱা সম্পৰ্কটোকে কয় ধ্ৰুৱ সম্পৰ্ক এইখিনি এই ধৰণৰ সম্পৰ্ক আমি বিভিন্ন ধৰণে দেখুৱাব পাৰোঁ যে মেট্ৰিক্স তালিকাৰ সহায়ত দেখুৱাব পাৰোঁ গ্ৰাফৰ সহায়ত প্ৰকাশ কৰিব পাৰোঁ এইধৰণে বিভিন্ন ধৰণে প্ৰকাশ কৰিব পৰা যায় তাৰ উদাহৰণবোৰ আমি আলোচনা কৰিম এইবাৰ আমি স্বতুল্য সম্পৰ্ক লওঁ স্বতুল্য ঠিক তৎসমকৰ দৰে সম্পৰ্কটো কিন্তু তৎসমক হ'ব লাগিলে অকল নিজৰ মাজত হোৱা সম্পৰ্কটোকে তৎসম সম্পৰ্ক বুলি কয় কিন্তু স্বতুল্য সম্পৰ্ক বুলি ক'লে যেনে আমি তৎসমক ইয়াৰ এটা তৎসম সম্পৰ্ক লৈছিলোঁ আমি কি যে ওৱান ওৱান টু টু থ্ৰী থ্ৰী ফ'ৰ ফ'ৰ কিন্তু তৎসম সম্পৰ্ক মানে এৰ পৰা এলৈ নিজৰ মাজত হোৱা সম্পৰ্কবিলাক তৎসম সম্পৰ্ক এতিয়া স্বতন্ত্ৰ স্বতুল্য সম্পৰ্কটো ঠিক একে নিচিনা
আমি এ বুলিয়ে কম এ টু ভি এই সম্পর্কটোৱে কম আমি এক এক দুই দুই এতিয়া দুই তিনিও থাকিব পাৰে ইয়াত তিনি দুই থাকিব পাৰে তিনি তিনি চাৰি চাৰি তাৰমানে এইকেইটা থাকিবই লাগিব অন্য কিবা থাকিলেও থাকিব পাৰে এক এক দুই দুই তিনি তিনি চাৰি চাৰি এই সম্পৰ্ককেইটা থাকিব লাগিব তেতিয়াহ'লে আমি এইটো কি বুলি কওঁ যে সতুল্য সম্পৰ্ক বুলি কওঁ সতুল্য সম্পৰ্ক তৎসমকটো সতুল্যৰ নিচিনাই কিন্তু তৎসমকত কেৱল সেই সম্পৰ্কত দেখা থাকিব পাৰে কিন্তু সতুল্য হ'লে তাত অন্য সম্পৰ্কও থাকিব পাৰে কিন্তু এইকেইটা থাকিব লাগিব কিন্তু এনেকৈ দিলে এইটো সতুল্য নহ'ব কাৰণ চাৰি মৌলটো ক'তো সম্পৰ্কিত হোৱা নাই চাৰি চাৰি ইয়াত হোৱা নাই সেইকাৰণে এইটো তেতিয়াহ'লে এইটো সতুল্য নহ'ব তাৰপিছতে আহিল সমমিত সম্পৰ্ক সমমিত ধৰি ল'লো আমি এইটো আৰ এইটো এটা সম্পৰ্ক ইয়াত এৰ মোৰ লগত এক দুই তিনি বুলি ধৰিলোঁ তেতিয়া সম্পৰ্কবিলাক এক এক হ'ব পাৰে এক দুই হ'ব পাৰে এক তিনি হ'ব পাৰে দুই তিনি হ'ব পাৰে তিনি দুই হ'ব পাৰে এতিয়া এই দুই তিনি তিনি দুই দুইৰ লগত তিনি হ'ব পাৰ তিনিৰ লগত দুই হ'ব পাৰ এইটো যদি থাকে তেতিয়াহ'লে এইটো সমমিতি বুলি ক'ম তাৰমানে এ বি যদি থাকে এ বি যদি থাকে তেতিয়া বি এও থাকিব লাগিব তেতিয়াহ'লে এইটো কি বুলি ক'ব সমমিত সম্পৰ্ক বুলি ক'ব এৰ লগত বি নম্বৰ আৰু বিৰ লগত ইয়াৰ সম্পৰ্ক থাকিব লাগিব তেতিয়াহ'লে সেইটো ক'ব সমমিত সম্পৰ্ক তাৰপিছতে আৰু এটা আছে সংক্ৰামক সম্পৰ্ক সংক্ৰামক সংক্ৰামক এনেকুৱা যদি একৰ দুইৰ লগত দুই তিনিৰ লগত সম্পৰ্ক তেতিয়াহ'লে একৰ তিনিৰ লগত সম্পৰ্ক এই সম্পৰ্কটো যদি আমি একৰ লগত দুই সম্পৰ্ক দুইৰ লগত তিনি সম্পৰ্ক তিনি একৰ লগত যদি তিনি সম্পৰ্ক হয় তেতিয়াহ'লে আমি এইটো কি বুলি ক'ম সংক্ৰামক সংক্ৰমিত হৈছে একৰ পৰা দুই দুইৰ পৰা তিনি আকৌ একৰ পৰা তিনি এতিয়া আমি সমান্তৰাল লেখাৰ ক্ষেত্ৰত ক'ব পাৰোঁ যদি এইডাল এইডালৰ সমান্তৰাল হয় এ ওৱান এল ওৱান এল টু সমান্তৰাল এল ওৱান সমান্তৰাল এল টু আকৌ এল টু যদি সমান্তৰাল হয় এল থ্ৰী তেতিয়াহ'লে আমি ক'ব পাৰিম যে এল ওৱান সমান্তৰাল এল থ্ৰী এইটো হ'ল সংক্ৰামক সম্পৰ্ক আৰু যদি গোটেইকেইটা সম্পৰ্ক থাকে যে সতুল্য সমমিতি আৰু সংক্ৰামক এই আটাইকেইটা যদি থাকে তেতিয়াহ'লে তাক সমতুল্য সম্পৰ্ক বুলি কোৱা হয় এই সম্পৰ্কত কোৱা হয় সমতুল্য সম্পৰ্ক গতিকে সম্পৰ্কৰ এইখিনি এক্সাৰচাইজখিনি কৰি চালে আমাৰ গোটেইখিনি কথাই ওলাই পৰিব এইখিনি কৰি চোৱাৰ পিছত আমাৰ কি ধৰণৰ কি সমস্যাবিলাক আহে আমি পিছত নিশ্চয় গম পাওঁ ঠিক আছে সম্পৰ্কৰ ইমানখিনিতে আমি সামৰিছোঁ।